Tapi doang. Asik. Mau itu Bangal Gawa tak so? Bangal Gawa pura. Mau bumbu bor. Soli bahan apa pun. Iya teh. Soli bangsari pun kau kisah iya teh. Kaso. Eta. Orang polis ya. Kaso kaso usur teh. Amar gaburu nadi asa. এই নদীর পরায় সাগে আহিছে নদীটি জঙ্গলৰ পৰা যেটো পুঠিল অৰুণাচলৰ পৰা যেটো গাভৰু নদী যেটো গেলায়ৰ পৰা আৰম্ভ হৈছে আৰু গেলায়ত বহুত প্ৰজাতিৰ কাছ আছে তাৰ পৰাই কাছ ওলাই আহিছে গাভৰু নদী এই নদীৰ পৰাই কাছটো ওপৰলৈ উঠি আহিছে ইয়াৰ কিছুমান মানুহে খাই পেলাই ইয়াক ধৰি কাছটো উদ্ধাৰ কৰিছে আৰু কাছটো ইয়াত ৰাখিছে মই এটা কথা ক'ব বিচাৰিছোঁ যে মই ধন্যবাদ দিছোঁ এইসকল মানুহক যে এই বন্যপ্ৰাণী বা বন্যজীৱৰ প্ৰতি যি সজাগতাৰ কাৰণে মই কাম কৰি আহি আছোঁ এই সজাগতাই কিছু কাম নিশ্চয় ফল পাই আছোঁ কাৰণ যদি মানুহে বুজি নাপালেহেঁতেন তেনেহ'লে হয়তো এই কাছটোৰ খবৰ মোক নিদিলেহেঁতেন চবে গম পাইছে যে মই কিহৰ কাৰণে কাম কৰি আছোঁ বন্যপ্ৰাণী বন্যজীৱ হ'ল আমাৰ প্ৰাকৃতিক বন্ধু আমি সুৰক্ষা দিব লাগে আৰু এতিয়া যিটো এইটো এটা প্ৰমাণ হৈ গ'ল যে আজি এই কাছটো যেতিয়াই দেখা গৈছে কাছটো ধৰি পেলাই তেখেতে ৰাখিছে যতনে ৰাখিছে আৰু মোক ফোন কৰিছে কিহৰ কাৰণে যে কাছটো ভাল জেগাত এনেকুৱা থকা জেগাত তেওঁক যদি আমি মুকলি কৰি দিব পাৰোঁ তেতিয়াহ'লে কাছটো জীৱিত থাকিব নহ'লে যদি এনেকুৱা কিছুমান দুষ্কৃতি মানুহৰ হাতত যদি পৰি গ'লে হয় এই কাছটোক হয়তো বিক্ৰী কৰি দিলে হয় খাই পেলালে হয় এই ধৰণৰ কথা ধন্যবাদ মই এই অঞ্চলৰ অঞ্চলবাসী গোটেই ৰাইজক আৰু মোৰ বন্ধু চলিম আনচাৰীক মোক ফোন কৰাৰ কাৰণে এই কাছটো মোক চমজাই দিয়াৰ কাৰণে মই ধন্যবাদ দিছোঁ সকলোকে ৰাইজকে মই ধন্যবাদ দিছোঁ আগন্তুক দিনবোৰতো যাতে এই ধৰণেই বন্যপ্ৰাণী বন্যজীৱৰ প্ৰতি সুৰক্ষাৰ মনোভাৱ ৰাখে তাৰ লগতে মই এই ভিডিঅ' মই ইয়াতে শেষ কৰিছোঁ ভিডিঅ' মোৰ ভিডিঅ' যিসকল অসমবাসী ৰাইজে চাই আছে চাব সকলোৱে যাতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰে লাইক কৰে আৰু ছাবস্ক্ৰাইব কৰে যাতে আপোনাৰ জৰিয়তে যাতে আৰু মানুহে গম পায় যে বাবুক আজিয়ে বন্যপ্ৰাণীৰ সুৰক্ষা দি আছে বন্যজীৱৰ সুৰক্ষা দি আছে উল্টো পাই যায় বৰ কাছ বুলি কয় কাছৰ বিষয়ে মোৰ ইমান অভিজ্ঞতা নাই তো আজি এইটো গাভৰু নদী আহিছে আহি পেলাই বাঙাল গাঁৱত এঘৰত ওলাইছিলেন বাঙাল গাঁৱৰ সেইখিনি জেগাৰ মানুহ ভাল বুলিয়ে কম কাৰণ যিহেতু কাছ ধৰি পেলাই মোক ফোন কৰিছে ইয়াক সুৰক্ষা দিছে বন বিভাগক আমি দিবলৈ সক্ষম হৈছোঁ সেইটো এতিয়া আমাৰ গাভৰু বনখণ্ড বিষয়া সুৰেশদাৰ ডাঙৰীয়া আছে তেখেতক আমি সজাই দি আছোঁ তেখেতে নি পেলাই ক'ত এৰে তেখেতে এৰিব জংঘলত লগত আমাৰ ফেটি খাপ আছে ফেটি খাপো আছে লগতে আমাৰ আৰু এডাল এই মুচুৰা কুমু আছে মুচুৰা কুমু আছে গোটেইখিনি বন্যপ্ৰাণী আমি আজি মুকলি কৰাৰ সোণাৰূপে অভয়াৰণ্যত মুকলি কৰাৰ বাবে তেখেতক সঞ্জাই দি আছোঁ।